আজি বনাব গৈ আছো সকলোৰে ফেভৰেট পানীপুৰি খম প্ৰথমতে আলুটো বইল কৰি ল'ম গেছত দেন মই ইফালে ৰুকি থৈছোঁ বিলাহী আৰু ইফালে কেৰাহীটো পাতি দিছোঁ ধুনীয়াকৈ অকণমান টিকুটমান তেল আৰু এইটো হৈছে শুকান জলকীয়াৰ পৰা শুকান জলকীয়া এটা ওলাম আৰু ইয়াত দুটামান দিম জিৰা জিৰা ইয়াতে থৈ দিছোঁ দেন এতিয়া কেৰাহীত দি দিওঁ শুকান জলকীয়া আৰু জিৰা অকণমান দি পেলাই অকণমান জ্বলা নিচিনা কৰিম এনেকৈ অকণমান গৰম হ'ব দিম অকণমান লাৰি দিম ধুনীয়াকৈ যাতে হয় বস্তুখিনি আৰু এতিয়া দি দিম মই বিলাহী ৰুকি থোৱা বিলাহীখিনি এতিয়া মই এইখিনি ভালকৈ লৰাই ল'ম এয়া চাকচোন মোৰ কেমেৰাটোমান খোলা হৈ গৈছে ত' এনেকৈ লৰাই ল'ম লৰাই থাকিম এনেকৈ অকণমান সময় আৰু এতিয়া ইয়াতে মই দি দিম চেনি একালমান আৰু ধুনীয়াকৈ স্পীডত লৰাই থাকিম লৰাই থাকিম লৰাই থাকিম লৰাই থাকিম লৰাই থাকিম আৰু অকণমান সময় পিছত আপোনালোকে এইটো চাওক যে পূৰা কি ধুনীয়াকৈ এটা আঠা আঠা হৈ গৈছে একদম মানে ধুনীয়া হৈ গৈছে ত' এয়া মোৰ ৰেডি হৈ গৈছে এইটো কিবা হয় টমেটৰ জেলিয়ে বনালোঁ নে মই চচে বনালোঁ এইটো এটা বেলেগ বস্তু যিটো পানী পুৰিলত খাই বহুত মজা লাগে আপোনালোকে বনাব আৰু ট্ৰাই কৰি চাব এণ্ড নেক্সট মই কি বনাওঁ আপোনালোকে চাই থাকক এইটো হৈছে বইল কৰি লোৱা আলু আৰু বুট চ' বুটো দিছিলোঁ মই ক'ব পাহৰিছোঁ ইয়াতে অকণমান দিলোঁ মই নিমখ আৰু ইয়াতে অকণমান কিবা এটা দিম দেখা পাব আপোনালোকে অকণমান নিমখ দিলোঁ এতিয়া মই ইয়াতে দিম অকণমান মচলা এইটো মিক্স মচলা হয় ৰেড চিলি জিৰা একদম মিক্স মচলা মানে অকণমান দি দিম ভাল এটা টেষ্ট আনিব যিহেতু মচলা অকণমান প্ৰয়োজন হয় পানীপুৰিত এণ্ড এতিয়া মই ইয়াতে দিম অকণমান একেবাৰে মিহি মিহি একদম ক্ৰিস্পি ভুজিয়া অকণমান দি দিম জাষ্ট ইমান মানে দিম বেছি নাই এইটো ইমানমান দি দিম চ' এতিয়া মই দি দিওঁ ধুনীয়াকৈ আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ গোটেইখিনি বস্তু খান্দি ল'ম ঠিক আছে আৰু এইফালে মই পানীৰ কাৰণে লৈছোঁ পুদিনা য'ত নেকি মই পুদিনা দি লৈছোঁ কেঁচা জলকীয়া দি লৈছোঁ মানে যেতিয়া খুন্দিছিলোঁ আৰু ইফালে এটা তেতেলি আৰু নিমখ দি লৈছোঁ মই সোৱাদ অনুসৰি আৰু এতিয়া মই ডাইৰেক্টলি দি দিম কি পানী অ'কে অ' চৰি চৰি পানী নহয় অকণমান দিয়াৰ আগত মচলা দিব লাগিব জাষ্ট অকণমান যোনটো মিক্স মচলা সেইটোৱে আৰু এতিয়া মই ইয়াতে দি দিম অকণমান নহয় সোৱাদ অনুসৰি মানে জোখৰ অনুসৰি পানী চ' পানীটো দি ল'ম এনেকৈ দি লোৱাৰ পিছত এতিয়া মই এইখিনি এনেকৈ থ'লেতো নহ'ব এতিয়া মই হাতেৰে ধুনীয়াকৈ গুলাই দিম মানে মিহলাই দিম একেবাৰে ধুনীয়াকৈ ভাঙি চাঙি তেতেলি যাতে টেঙাটো পায় আৰু এয়া মই দিলোঁ ধুনীয়াকৈ আৰু এইটো চাওক কি ধুনীয়াকৈ ৰেডি হৈ গ'ল খট্টা মিঠা পানীপুৰি কা পানী একদম পুদিনা কা স্বাদ কা এভাৰেষ্ট কি পানীপুৰি দেন ইফালে মোৰ আলুটো হৈ গ'ল অলৰেডি মই পিটিকি থৈ দিলোঁ আৰু ইফালে মই বনোৱা টমেটৰৰ চচ নে জেলি নে কিবাটো আৰু এতিয়া মই ইয়াতে অকণমান জাষ্ট চ'ৰ কাৰণে এড কৰি দিছোঁ এইটো ভুজিয়াটো আৰু এতিয়া মই যিহেতু কৈছোঁ ৰেডিমেড ফুচকা বনাম চ' ৰেডিমেড এনেকৈ 40 টকা পেকেট পায় এনেকৈ মই এতিয়া তেলত ভাজি ল'ম জানে সকলোৱে ভাজিব কেনেকৈ ভাজে চব ভাজাটো আৰু কি আৰু এনেই দেখাই দিছোঁ আৰু তেলত দিব ভাজিব এণ্ড এতিয়া মই লৈ যাওঁ গোলগাপ্পাখিনি মোৰ পানীপুৰিখিনি এণ্ড এতিয়া চাই থাকক চ' ফাইনেলি মোৰ হৈ গ'ল পানীপুৰি বনোৱা চ' এতিয়া ধুনীয়াকৈ ৰেডি হৈ গ'ল মই বনোৱা পানীপুৰি চ' এতিয়া মই ল'ম গোলগাপ্পাটো গোলটো নে গপ্পাটো কি বুলি বা কয় মানে পুচকাটো আৰু চ' এতিয়া মই এইটো ফুটাই ল'লোঁ এনেকৈ গোল কৰি আৰু এতিয়া মই ইয়াতে কি দিম জানেনে চাফা চাইটো চাই লওক এইটো মই যে বনাইছিলোঁ একদম আঠা হৈ আছে একদম জেলিৰ নিচিনা একদম বেলেগ চ' এতিয়া মই ইয়াতে আলুখিনি ফাৰ্ষ্ট ভৰাই ল'ম ইয়াতে অকণমান বেছিকৈ লৈছোঁ আলু যিহেতু খাই ভাল পাওঁ একেবাৰে যেতিয়া দোকানত খাওঁ ন ইমান অকণমান অকণমান কঞ্জুচৰ নিচিনা দিয়ে মোৰ একদম খং উঠে চ' এতিয়া মই বেছিকৈ লৈ লৈছোঁ যিহেতু ঘৰত বনাইছোঁ
আৰু এতিয়া মই বনোৱা জেলিয়ে নে চচে নে কি, মুঠতে এইটো পুষ্কাৰত খাই বহুত ভাল লাগে, আগতেও বনাইছোঁ, সেইবাবে আপোনালোকক শ্বেয়াৰ কৰিছোঁ, আপোনালোকে বনাই খাই চাব। ইচ নালাগেচোন অ' বাপ্পাৱে লাগিল দেন। চ' ইয়াত ধুনীয়াকৈ মই লৈ ল'লোঁ আৰু এতিয়া মই ইয়াতে অকণমান দি দিম ভুজিয়াটো, আৰু এইটো হৈ গৈছে চুখা পুচকা। চ' এতিয়া মই আপোনাক টেষ্ট কৰি দেখাম। মা কেমেৰাটো অকণমান ফালে কৰি দিয়া। অঁ অঁ এয়া আপোনালোকে দেখিছে, মই এতিয়া পুচকাটো টেষ্ট কৰি চাম, যিটো বহুত টেষ্টি যেন লাগিছে দেখাত। খাবলৈ ভাল হৈছে, আৰু যোনটো মানে একেবাৰে টেষ্টটো মানে পূৰা আহিছে, আলু ভুজিয়াৰ চচৰ বহুত মানে ধুনীয়া টেষ্টটো আহিছে, আৰু বুটৰ বহুত ভাল লাগিছে খাই, এটা ক্ৰিস্পিনেছ মানে ভাল লাগিছে আৰু, বহুত ভাল লাগিছে খাই। চ' আপোনালোকেও ট্ৰাই কৰি চাব। এণ্ড এতিয়া আপোনাক মই বেলেগ এটা খাই দেখাম। মা কেমেৰাটো ইফালে কৰা। অঁ এতিয়া মই আপোনাক মানে পানীৰ লগত খাই দেখাম এটা। চ' আকৌ সেনেকৈ মই ফুটাই ল'লোঁ, ফুটাই লৈ পেলাই এতিয়া আলু ল'ম এতিয়া আকৌ, খাই কিন্তু বহুত টেষ্টি লাগিছে। অ'কে এতিয়া মই লৈ লওঁ ধুনীয়াকৈ অকণমান, এইটোও লৈ ল'ম যিহেতু বনাইছোঁ, টেষ্ট কৰি চাওঁ কেনেকুৱা হয় টেষ্টটো, আৰু এতিয়া মই খাম। মই এফালে দেখাই দিয়াচোন অকণমান, এফালে এয়া চাব পাৰি কি ধুনীয়া হৈ আছে মই বনোৱা হোম মেড ইমলিকা পানীপুৰি। চ' অ'কে মই এইটো দি অকণমান টেষ্ট কৰি দেখাওঁ আপোনাক। ঠিক আছে, বহুত বহুত বেছি ভাল লাগিছে খাই, বহুত ভাল লাগিছে, যিহেতু ঘৰত বনাইছোঁ বাহিৰৰ বনোৱাতকৈ ইয়াতে মানে বহুত ভাল লাগিছে আৰু খাই, মানে যোনটো পুদিনা আৰু মানে পুদিনাটো বেষ্ট হয় একচুৱেলি, তেতেলি পানীত পুদিনাটো দিবই লাগে, পুদিনা দিয়াটো বহুত দৰকাৰী পেটৰ কাৰণে, যিহেতু পুদিনা ভালেই। চ' ইমলিৰ লগত পুদিনা মানে ভাল লাগি গৈছে একদম খাই, বহুত টেষ্টি লাগিছে। এনে এতিয়া বাক টেষ্ট কৰাম, এতিয়া বায়ে টেষ্ট কৰি দিয়া দেখাব। ইফালে মই চব যোগাৰ কৰি দি দিছোঁ, এতিয়া বায়ে টেষ্ট কৰি দেখাম। অ' মাই গড, বহুত টেষ্টি হৈছে, মোৰ খাও খাও লাগি গৈছে গোটেইটো, কিন্তু গোটেইটো নেৰো নহয়, বঢ়িয়া লাগিছে খাই, ধুনীয়াকৈ বনাইছা দেই তুমি, থেংক ইউ। এণ্ড এয়া ধৰি দিছোঁ পানীটো, এইটো আৰু অকণমান আছে আৰু, এইটো এনেকৈ মই বিচাৰি টেষ্ট কৰি কিনে কোৱা কেনেকুৱা হৈছে, জ্বলা বেছি দিয়া নাই কিন্তু, ঠিকে আছে। এইটো তোমাৰ টমেটোৰ এণ্ড চিলিৰ লগত এটা হেৰি মিঠাই দিছিলে। এতিয়া এইফালে দাদাই টেষ্ট কৰিব, ইয়াতে আলু দি থোৱা আছে, এইটো পানীটো জ্বলা বেছি দিয়া নাই কিন্তু খাই কিনে। চ' এভৰিৱান চবকে খোৱালোঁ, চবে খাই ভাল পালে, আই হ'প আপোনালোকৰ ভিডিঅ' চাই ভাল লাগিছে, যদি ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু আজি আছিলে ফাদাৰ্ছ ডে, সকলোলৈকে সকলো পিতৃকে ফাদাৰ্ছ ডে বহুত শুভেচ্ছা জানিলোঁ, যাচিলোঁ।